অস্কারৰ দৌৰৰ পৰা আঁতৰিল ৰিমা দাসৰ ভিলেজ ৰকষ্টাৰ্ছ। আদিল হুছেইন অভিনীত হোৱাট উইল পিপল ছেও বাদ পৰিল অস্কারৰ পৰা। প্ৰথমবাৰৰ বাবে দেশৰ অফিচিয়েল এণ্ট্ৰি হিচাপে অস্কারৰ দৌৰত অৱতীৰ্ণ হৈছিল ৰিমা দাসৰ ভিলেজ ৰকষ্টাৰ্ছ ছবিখন। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত চাৰিটাকৈ বঁটা লাভ কৰিছিল ভিলেজ ৰকষ্টাৰ্ছে। শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মানেৰেও সন্মানিত ভিলেজ ৰকষ্টাৰ্ছ, আৰু এই ছবিখনক লৈয়ে প্ৰত্যাশা আছিল ৰাজ্যবাসীৰ। ৰিমা দাস পৰিচালিত ভিলেজ ৰকষ্টাৰ্ছে অস্কাৰৰ দৌৰত অৱতীৰ্ণ হ'ব। পিছে অফিচিয়েল এণ্ট্ৰি লাভ কৰা ভিলেজ ৰকষ্টাৰ্ছ অস্কাৰৰ বাছনিত নুঠিল। অস্কাৰৰ বাছনিত উঠিল 87খন ছবিৰ মাজৰ পৰা 9খন ছবি। বিদেশী ভাষাৰ শ্ৰেষ্ঠ ছবি হিচাপে এই 9খন ছবিৰ মাজৰ পৰা আৰু 5খন চূড়ান্ত পৰ্যায়লৈ মনোনীত কৰা হ'ব। একেই প্ৰত্যাশা আছিল আদিল হুছেইন অভিনীত হোৱাট উইল পিপল ছে ছবিখনক লৈ। নৰৱেৰ অফিচিয়েল এণ্ট্ৰি আছিল আদিল হুছেইনৰ এই ছবিখন। বহু চলচ্চিত্ৰ মহোৎসৱত সন্মানিত হৈছিল এই ছবিখনত অভিনয় কৰা আদিল হুছেইন। পিছে এই ছবিখনো বাদ পৰিছে অস্কাৰৰ মনোনয়নৰ পৰা। যি 9খন ছবিক অস্কাৰৰ বিচাৰক মণ্ডলীয়ে বাছনি কৰিছে সেই ছবিকেইখন হৈছে ডেনমাৰ্কৰ দ্য গিল্টি, কলম্বিয়াৰ বাৰ্ডছ অৱ পেছেজ, জাৰ্মানীৰ নেভাৰ লুক এৱে, মেক্সিকোৰ ৰোমা, পোলেণ্ডৰ কল্ড ৱাৰ, দক্ষিণ কোৰিয়াৰ বাৰ্নিং, জাপানৰ ছফ্টলিফ্টাৰ্ছ, কাজাখাস্তানৰ আইকা আৰু লেবাননৰ কাপেৰ নাওম। ৰিপৰ্ট DY 365।